नमस्कार, गुड आफ्टरनून। मैं लाइव आँ डिब्रुगढ़। आम दुकान मिलन नगर अखमी संघर अपोजिट आसे। एजोरा सेमी नुनी है, खूब धुनिया कलर तो, और पारी तो एने के ग्रीन और मजर बुटा खिनि धुनिया के माल्टी कलरते करा। एजोरा लब पारिबो 42 4200 टकाते लब पारिबो। खूब धुनिया के काम करा आसे और सिलाई कोई थुआ नाय कपड़ा, खूब धुनिया 4200 টকাত আপোনালোকে লব পাৰিব। আৰু এজোৰা একে দেখাইছো, সেমিনুনিয়ে হয়। এজোৰা খুব ধুনিয়া হয় আৰু পাৰিটো ধুনিয়া মুগা কালাৰেদি কৰিছে আৰু মাজৰ বুটাখিনি ধুনিয়াকে মাল্টি কালাৰতে কৰা হৈছে। এজোৰা 4200 টকাতে লব পাৰিব, খুব ধুনিয়াকে কাম কৰা আছে। 4200 লব পাৰিব। আৰু এজোৰ মুগা দেখাইছো, পিয়ৰ মুগা। এজোৰাও খুব ধুনিয়া। এজোৰা আপোনালোকে লব পাৰিব 40000, কিন্তু আমাৰ ডিসকাউণ্ট হ'ব 14-15-16 আমাৰ ডিসকাউণ্ট হ'ব। সেই ডিসকাউণ্টত আপোনালোকে 5000 টা লেস কৰি দিব। এজোৰা ল'ব পাৰিব, খুব ধুনীয়া মুগা আৰু ধুনীয়াকে ৰেডি কৰি থোৱা আছে কাপোৰযোৰা। 5000 টা লেস হ'ব 40000 পৰা। আৰু এজোৰা সেমি পাজক হয়, নুনি কটন। এজোৰাও খুব ধুনীয়া আৰু ধুনীয়াকে ৰেডি কৰি থোৱা আছে। 2450 ল'ব পাৰিব আপোনালোকে, ধুনীয়াকে চিলাই কৰি থোৱা আছে কাপোৰযোৰা। 2450 ল'ব পাৰিব, ধুনীয়াকে চিলাই কৰি থোৱা আছে কাপোৰযোৰা। আৰু এখন আমি পিয়ৰ সিঙ্গল চাদৰ দেখাইছোঁ, নুনি, পিয়ৰ নুনি। খুব ধুনীয়া এখন চাদৰ, অকল ব্লেকতে এনেকৈ কৰা আছে। এখন চাদৰ আপোনালোকে 1800 টকাত ল'ব পাৰিব, খুব ধুনীয়াকৈ কাম কৰা আছে। আৰু এযোৰা আমি নুনি কটন দেখাইছোঁ, এযোৰাও খুব ধুনীয়া হয়। এযোৰা কাপোৰ ল'ব পাৰিব 2150 ল'ব পাৰিব, খুব ধুনীয়াকৈ কাম কৰা আছে। 2150 ল'ব পাৰিব, কিন্তু চিলাই কৰি দিয়া নহ'ব কাপোৰযোৰা। আৰু এযোৰ আমি চেমি ঘিচা দেখাইছোঁ, এযোৰাও খুব ধুনীয়া অৰেঞ্জ কালাৰ আৰু ইয়াৰ পাৰি নহ'ব, কিন্তু ধুনীয়াকৈ কামবোৰ কৰিছে, সূতাকেইটা ধুনীয়াকৈ বাচিছে। এযোৰা ল'ব পাৰিব 1550 টকাতে ল'ব পাৰিব, খুব ধুনীয়াকৈ কাম কৰা আছে। আৰু এখন আমি চিংগুল চাদৰ দেখাইছোঁ, এখন চাদৰ খুব ধুনীয়াকৈ কাম কৰিছে। এখন চাদৰ ল'ব পাৰিব 1650 টকাত, আপোনালোকে ল'ব পাৰিব 1650 টকাত ল'ব পাৰিব। আৰু এযোৰা নুনি কটন দেখাইছোঁ, গ্ৰীণ কালাৰ আৰু ধুনীয়াকৈ ফুলটো ৰেডতে বচা হৈছে। এযোৰা ল'ব পাৰিব 2150 টকাতে ল'ব পাৰিব, খুব ধুনীয়াকৈ কাম কৰা আছে। 2150 টকাত ল'ব পাৰিব, খুব ধুনীয়াকৈ কাম কৰা আছে। আৰু এযোৰা আমি আৰু এখন গেৰ চিংগুল চাদৰ দেখাইছোঁ, এইখনো খুব ধুনীয়া হয়। এইখন চাদৰ ল'ব পাৰিব 1800 টকাত, আপোনালোকে ল'ব পাৰিব 1800 টকাত ল'ব পাৰিব, খুব ধুনীয়াকৈ কাম কৰা আছে। আৰু এখন আৰু এযোৰা দেখাইছোঁ, পিয়ৰ নুনি দেখাইছোঁ। এযোৰা খুব ধুনীয়া হয়। এযোৰা কাপোৰ ল'ব পাৰিব 4500টকাতে ল'ব পাৰিব, খুব ধুনীয়াকৈ কাম কৰা আছে। 4500 টকাত আপোনালোকে ল'ব পাৰিব। আমাৰ লাইভটো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব। এইখন এখন চাদৰ হয়, চিংগুল চাদৰ, খুব ধুনীয়াকৈ কাম কৰিছে। এখন চাদৰ ল'ব পাৰিব 1800 টকাতে, আপোনালোকে ল'ব পাৰিব। আৰু এযোৰ আমি পিয়ৰ টচৰ দেখাইছোঁ, এযোৰা খুব ধুনীয়াকৈ বুটাবোৰ বচা হৈছে মাল্টি কালাৰ। এইযোৰা ল'ব পাৰিব 9500 টকাত ল'ব পাৰিব, খুব ধুনীয়াকৈ কাম কৰা আছে, ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰা। আৰু এযোৰা পিয়ৰ মুগা দেখাইছোঁ, এযোৰা খুব ধুনীয়াকৈ কাম কৰা আছে। গোটেই চাদৰখনতে এনেকৈ গছবুটা বাচিছে আৰু গছবুটা প্ৰতিটো গছতে কালাৰ বেলেগ বেলেগ কৰিছে, খুব ধুনীয়াকৈ কাম কৰা আছে। এযোৰা কাপোৰ দাম হ'ব 40000 টকা হ'ব, কিন্তু 5000টা লেছ হ'ব। ডিস্কাউণ্ট হৈ আছে, ডিস্কাউণ্ট 14-15-16 আমাৰ ডিস্কাউণ্ট থাকিব, সেইটো কাৰণে আপোনালোকে ডিস্কাউণ্টতে ল'ব পাৰিব। 5000টা লেছ কৰি দিব, খুব ধুনীয়া। এযোৰা পিয়ৰ নুনিয়ে হয়, খুব ধুনীয়া ডাই কৰা আৰু মেখেলা ব্লাউজটো এনেকৈ নুনি টচ হ'ব আৰু চাদৰখন অকল নুনিয়ে হ'ব, খুব ধুনীয়া এযোৰা কাপোৰ। এযোৰা কাপোৰ কণ্টাছত হ'ব। এযোৰা কাপোৰ ল'ব পাৰিব 5400 টকাতে, আপোনালোকে ল'ব পাৰিব, খুব ধুনীয়াকৈ কাম কৰা আছে। আৰু এখন চিংগুল আমি নুনিগাড়ীতে চাদৰ দেখাইছোঁ, এইখনো খুব ধুনীয়া হয়। এইখন চাদৰ ল'ব পাৰিব 1450 টকাতে ল'ব পাৰিব।
1450 টকা লব পাৰিব আৰু এজুৰা আমি নুনি কটনে দেখাইছো এজুৰা খুব ধুনিয়া হয় এজুৰা কাপোৰ লব পাৰিব 2150 তে লব পাৰিব 2150 টকাত আপোনালোকে লব পাৰিব আমাৰ কাপোৰ কিবা ভাল লাগিলে শেয়ার কৰিব নেপাহৰিব আমালে আমাৰ যোগাযোগ নম্বৰ হৈছে 9365176434 এইটো আমাৰ যোগাযোগ নম্বৰ হৈছে আৰু এজুৰা আমি পিয়ৰ মুগাই দেখাইছো পিয়ৰ মুগা আমাৰ অলপ কালেকচন আছে সেইটো কাৰণে আমি আজি দেখাই দিছো আৰু যিহেতু আমাৰ ডিসকাউণ্ট হ'ব সেইটো কাৰণে डिस्काउंट कोनोबाय लम्बेली भाबले लब पारिबो एजुरा खूब धुनिया होय एजुरा कपुर पियर मुगाय होय आरो धुनियाके आहल बहल हबो आरो ब्लाउज तो खूब धुनियाके पुटाय दि काम करिसे एजुरा कपुर 40 जा होय किन्तु 5000 ता लेस करि दिबो 5000 टका ता आपनलके लेस त लब पारिबो गुटी भिनि आरो एजुरा नुनी कॉटन देखाइसि एजुरा खूब धुनिया होय एजुरा कपुर लब पारिबे 2150 टका ता आपनलके लब पारिबो 2150 टका ता आपनलके लब पारिबो खूब धुनियाके काम करा आसे गुटी भिनि আৰু এখন আমি পিয়ৰ ৰিহা দেখাইছো নুনি খুব ধুনিয়া এখনৰ দাম হ'ব 1800 টকা হ'ব 1800 টকাতে আপোনালোকে লব পাৰিব আৰু এজুৰা দেখাইছো এজুৰা সেমি নুনি হয় খুব ধুনিয়াকে কৰা হৈছে এজুৰা কাপোৰ লব পাৰিব 4200 টকাত আপোনালোকে লব পাৰিব খুব ধুনিয়াকে কাম কৰা আছে 4200 টকাত লব পাৰিব খুব সুন্দৰকে কাম কৰা আছে আৰু এজুৰা টছৰ দেখাইছো এজুৰা খুব ধুনিয়া হয় অকল গ্ৰীন আৰু হৰু হৰুকে অৰেঞ্জ বুটা বাছি দিছে এজুৰা কাপোৰ লব পাৰিবা 7300 টকাত আপোনালোকে লব পাৰিব 7300 টকাত আপোনালোকে লব পাৰিব আমাৰ কাপোৰ কিবা ভাল লাগিলে আমালৈ ভিডিঅ' কল কৰি চাব পাৰে আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6003907209 এইটো আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হয় আৰু এজুৰা কটন সিল্ক দেখাইছো এজুৰা খুব সুন্দৰ হয় এজুৰা কাপোৰ 1550 টকাতে আপোনালোকে লব পাৰিব ৰেডি কৰি দিয়া নহব কাপোৰজোৰা আৰু এজুৰা আমি পিয়ৰ মুগা দেখাইছো এজুৰা খুব ধুনিয়া সুন্দৰকে বনোৱা হৈছে এজুৰা কাপোৰ লব পাৰিব 40000 টকাতে দামটো হয় কিন্তু আপোনালোকে 5000 টকা এটা লেছত পাব খুব ধুনিয়াকে কাম কৰা আছে আৰু 5000 টকাত ডিসকাউণ্ট কৰিব আমাৰ ডিসকাউণ্টো আছে 14-15-16 এইটো কাৰণে আমাৰ 5000 টকা এটা লেছ কৰি দিব খুব ধুনিয়াকে কাম কৰা আছে আৰু এজুৰা সেমিনুনিয়া দেখাইছো এজুৰা খুব ধুনিয়া হয় এজুৰা কাপোৰ লব পাৰিব 4200 টকাত আপোনালোকে লব পাৰিব 4200 টকাত লব পাৰিব যিসকলে ভাবি আছে পিয়ৰ মুগা লম বুলি আমাৰ পিয়ৰ মুগা কিছু ডিসকাউণ্ট হ'ব 5000 টকা এটা ডিসকাউণ্ট হ'ব 5000 টকা ডিসকাউণ্ট হ'লে বহুতখিনি হ'ব এজুৰা পিয়ৰ নুনি হয় খুব ধুনিয়া ডাই কৰা নুনি এজুৰা কাপোৰ লব পাৰিব 5200 টকাত আপোনালোকে লব পাৰিব আৰু ব্লাউজ মেখেলা এনেকৈ কণ্টাছত হ'ব আৰু চাদৰখন নুনি হ'ব খুব ধুনিয়া কাপোৰজোৰা 5200 টকাত লব পাৰিব আৰু এজুৰা নুনি কটন ডাইটছ দেখাইছো এজুৰা খুব ধুনিয়া আৰু ধুনিয়াকে এনেকৈ বুটা বছা হৈছে এজোৰা কাপোৰ লব পাৰিব 6500 টকাত আপোনালোকে লব পাৰিব 6500 টকাত লব পাৰিব খুব ধুনিয়াকে ৰেডি কৰি থোৱা আছে আৰু এজোৰা আমি পিয়ৰ মুগাই দেখাইছো আমি আজি যিকিজু পিয়ৰ মুগা দেখাইছো গোটেই কিজুৱে ধুনীয়া হয় আৰু যিহেতু ডিসকাউণ্ট হ'ব সেইটো কাৰণে আপোনালোকক দেখাই দিছোঁ কোনোবাই ভাবিলে ল'ব পাৰে এজোৰা পিয়ৰ মুগাই হয় খুব ধুনীয়া এজোৰা কাপোৰ দামটো হ'ব 40000 কিন্তু 5000 টকা এটা আপোনালোকে ডিসকাউণ্টত ল'ব পাৰিব আমাৰ ডিসকাউণ্ট চলিব 14-15-16 এইকেইটা দিনতে আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকে এইযোৰ টছৰ হয় পিয়ৰ টছৰ এজোৰা খুব ধুনীয়া এজোৰা কাপোৰ ল'ব পাৰিব 12200 টকাতে আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকে ৰেডি কৰি থোৱা আছে কাপোৰজোৰা নুনি কটন গুটি পিনি আৰু এজোৰা নুনি কটন দেখাইছো এজোৰা খুব ধুনীয়া হয় এজোৰা কাপোৰ 2150 টকাতে আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকে কাম কৰা আছে আৰু এজোৰা আমি পিয়ৰ মুগাই দেখাইছো এজোৰা খুব ধুনীয়া পিয়ৰ মুগা আৰু ধুনিয়াকে ডিজাইনটো বনাইছে আৰু ফুলবোৰ ধুনিয়াকে কৰা হৈছে খুব ধুনিয়া এজোৰা কাপোৰ ৰেডি টু হৈ আছে কাপোৰজোৰা আৰু এজোৰা কাপোৰ দাম হ'ব 40000 টকা হ'ব কিন্তু 5000 টকা এটা ডিসকাউণ্ট হ'ব খুব ধুনিয়াকে কাম কৰা আছে মুগাজোৰা যিখিনি আমি মুগা দেখাইছো সেইখিনি মুগা ডিসকাউণ্টতে ল'ব পাৰিব 5000 টকা এটা ডিসকাউণ্ট হ'ব আৰু এজোৰা নুনি কটন দেখাইছো এজোৰা খুব সুন্দৰ হয় এজোৰা কাপোৰ ল'ব পাৰিব 2350 ল'ব পাৰিব থেংক ইউ বা 2350 ল'ব পাৰিব আৰু এজোৰা ডাইটছ দেখাইছো খুব ধুনীয়া এজোৰা এজোৰা চেলবোৰ দাঁত বনাইছে ধুনীয়াকৈ এজোৰা কাপোৰ ল'ব পাৰিব 8300 টকাত আপোনালোকে ল'ব পাৰিব 8300 টকাতে ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে কাপোৰজোৰা
আমার লাইভটো যদি চাই ভাল পাইছে শেয়ার কৰিব না পাহৰিব আমার কাপোৰ কিবা ভাল লাগিলে আমাৰ লগত যোগাযোগ কৰিব না পাহৰিব আমার যোগাযোগৰ নাম্বাৰ হৈছে 9365176434 এইটো আমার যোগাযোগৰ নাম্বাৰ হৈছে আৰু এজোৰা দেখাইছি এজোৰা পিয়ৰ নুনিয়া হয় খুব ধুনিয়া এজোৰা কাপোৰ ল'ব পাৰিব 3900 টকাত আপোনালোকে ল'ব পাৰিব 3900 টকাতে ল'ব পাৰিব খুব সুন্দৰকে কাম কৰা আছে আৰু এজোৰ নুনি কটন দেখাইছো খুব ধুনিয়া বেবি পিংক এজোৰা ধুনিয়াকে অকল গুণাই দি কাম কৰা আছে এজোৰা ল'ব পাৰিব 2150 ল'ব পাৰিব খুব ধুনিয়াকে কাম কৰা আছে আৰু এজোৰা আমি পিয়ৰ টছত দেখাইছো অকল গ্ৰীন আৰু ইয়েলোতে কাম কৰিছে খুব ধুনিয়াকে এজোৰা কাপোৰ ল'ব পাৰিব 8500 টকাত আপোনালোকে ল'ব পাৰিব 8500ত ল'ব পাৰিব খুব ধুনিয়াকে কাম কৰা আছে এজোৰা কাপোৰ আৰু ডিজাইনটো খুব ধুনিয়া হয় আৰু এজোৰা আমি কটন সিল্ক দেখাইছো এজোৰা খুব ধুনিয়া গ্ৰীন কালাৰ আৰু হোৱাইট দি এনেকে কাম কৰা আছে হোৱাইট আৰু ৰেড দি এজোৰা ল'ব পাৰিব 1750 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকে কাম কৰা আছে কাপোৰ কিবা ভাল লাগিলে আমালে ভিডিঅ' কল কৰি চাব পাৰে আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6003907209 এইটো আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হয় আৰু এজোৰা ডাইটল দেখাইছো য়েল্লো কালাৰ খুব ধুনীয়া এজোৰা এজোৰাও এনেকে বৰ্ডাৰটো ধুনীয়াকে বৈ লৈ গৈছে এজোৰা কাপোৰ ল'ব পাৰিব 7300 টকাত ল'ব পাৰিব খুব ধুনীয়াকে ৰেডি কৰি থোৱা আছে কাপোৰটো 7300 টকাতে ল'ব পাৰিব আৰু এজোৰা আমি কটন সিল্ক দেখাইছো এজোৰা খুব ধুনীয়া হয় এজোৰা কাপোৰ ল'ব পাৰিব 1750 টকাতে আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকে কাম কৰা আছে অকল হোৱাইটতে এনেকে কাম কৰিছে গুড ইভিনিং আৰু এজোৰা আমি পিয়ৰ টছে দেখাইছো এজোৰা খুব ধুনীয়া হয় এজোৰা কাপোৰ ল'ব পাৰিব 8500 টকাতে আপোনালোকে ল'ব পাৰিব 8500ত ল'ব পাৰিব খুব ধুনীয়াকে চিলাই কৰি থোৱা আছে কাপোৰযোৰা আৰু ব্লাউজটো খুব সুন্দৰ হয় এনেকে বুটা বাচি থোৱা আছে ব্লাউজটো 8500 টকাতে আপোনালোকে ল'ব পাৰিব আৰু এখন পিয়ৰ কটন ৰিহা দেখাইছো এখনো খুব সুন্দৰ হয় এখনৰ দাম হ'ব 1000 টকাত আপোনালোকে ল'ব পাৰিব ধুনীয়াকে চিলাই কৰি থোৱা আছে আৰু এজোৰা নুনি কটন দেখাইছো এজোৰা খুব ধুনীয়া হয় এজোৰা কাপোৰ ল'ব পাৰিব 2350তে ল'ব পাৰিব 2350 টকাত আপোনালোকে ল'ব পাৰিব আমাৰ কাপোৰ কিবা ভাল লাগিলে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9365176434 এইটো আমাৰ যোগাযোগৰ নাম্বাৰ হয় আৰু এজোৰ পদ্মিনী চেলবৰ্ডাৰ মিচিং কাপোৰ দেখাইছো এজোৰা খুব ধুনীয়া হয় এজোৰা কাপোৰ ল'ব পাৰিব 3200 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকে ৰেডি কৰি থোৱা আছে কাপোৰযোৰা 3200 টকাতে ল'ব পাৰিব সুন্দৰকে ৰেডি কৰি থোৱা আছে কটন দেখাবচোন দেখাই আছো বাৰু আমি এজোৰা নুনি কটনে হয় খুব ধুনীয়া এজোৰা কাপোৰ আৰু কালাৰটো খুব ধুনীয়া অকল গুণাই দি কাম কৰা আছে এজোৰা কাপোৰ ল'ব পাৰিব 2350 টকাতে আপোনালোকে ল'ব পাৰিব 2350ত ল'ব পাৰিব আৰু এজোৰা ডাইটল দেখাইছো খুব ধুনীয়া এজোৰা কাপোৰ 6500 টকাত আপোনালোকে ল'ব পাৰিব 6500ত ল'ব পাৰিব মিচিং কাপোৰ দেখাবচোন মিচিং কাপোৰ আমি দেখাই আছো লাহে লাহে আমি দেখাই আছো এজোৰা 6500ত ল'ব পাৰিব আৰু এজোৰা আমি মিচিং কাপোৰ দেখাইছো পদ্মিনী এজোৰা খুব ধুনীয়া হয় এজোৰা কাপোৰ ল'ব পাৰিব 5500ত ল'ব পাৰিব খুব ধুনীয়াকে কাম কৰা আছে আৰু পটিকেইটাও ধুনীয়াকে বচা আছে 5500 টকাতে ল'ব পাৰিব আপোনালোকে আৰু এজোৰ কটন চিল্ক দেখাইছো এজোৰা খুব ধুনীয়া হয় এজোৰা কাপোৰ এজোৰা কাপোৰ খুব ধুনীয়াকে কাম কৰা আছে এজোৰা কাপোৰ ল'ব পাৰিব 1750 টকাতে আপোনালোকে ল'ব পাৰিব 1750 টকাত এজোৰা কাপোৰ ল'ব পাৰিব খুব সুন্দৰকে ৰেডি কৰি থোৱা আছে কাপোৰযোৰা আৰু এজোৰা কটন কেঁচাপাত দেখাইছো এজোৰা খুব ধুনীয়া হয় এজোৰা কাপোৰ ল'ব পাৰিব 3500 টকাতে আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকে ৰেডি কৰি থোৱা আছে 3500 টকাত ল'ব পাৰিব খুব ধুনীয়াকে কাম কৰা আছে নয়না এফালে খুৰাহঁতৰ কাপোৰকেইটা এফালে আছে এই চেফত আনি দিয়াচোন এজোৰা খুব ধুনীয়া হয় কটন চিল এজোৰা কাপোৰ ল'ব পাৰিব 1750 টকাত আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকে কাম কৰা আছে 1750 টকাত ল'ব পাৰিব আৰু এজোৰা আমি ডাইটছ দেখাইছো এজোৰা খুব ধুনীয়া হয় এজোৰা কাপোৰ ল'ব পাৰিব 7300 টকাতে আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকে ৰেডি কৰি থোৱা আছে কাপোৰযোৰা এজোৰা ডাইটছে দেখাইছো এজোৰা খুব ধুনীয়া পাজক ডিজাইনত এনেকে কৰা আছে
পাজক সৰি পাজক নহয় এজোৰা শ্ৰিয়াম ডিজাইন হয় খুব ধুনীয়া এজোৰা কাপোৰ এজোৰা কাপোৰ 7300 টকাতে আপোনালোকে লব পাৰিব খুব সুন্দৰকে ৰেডি কৰি থোৱা আছে আৰু কালৰটো হোৱাইটত কৰা হৈছে হোৱাইট সব এজোৰা আৰু এজোৰ কটন সিল দেখাইছোঁ এজোৰা খুব ধুনীয়া হয় এজোৰা কাপোৰ লব পাৰিব 1750 টকাতে লব পাৰিব খুব ধুনীয়া কালৰটো আৰু ধুনীয়াকে কাম কৰা আছে 1750 টকাত আপোনালোকে লব পাৰিব গুড ইভিনিং কাৰণ আৰু এজোৰা ডাইটছ দেখাইছোঁ এজোৰা খুব ধুনীয়া হয় আৰু কালাৰটো খুব ধুনীয়া ফুলবোৰ ধুনীয়াকৈ মাল্টি কালাৰ কৰা হৈছে এজোৰা কাপোৰ ল'ব পাৰিব 8500 টকাত ল'ব পাৰিব পিয়ৰ মুগা দেখাব নেকি হয় বা আমি পিয়ৰ মুগা বহুতখিনি পিয়ৰ মুগা দেখালোঁ নহয় আৰু কেইযোৰমান দেখাই দিয়াচোন আমাৰ পিয়ৰ মুগা ডিছকাউণ্ট হৈ আছে পিয়ৰ মুগা বুলি নহয় আমাৰ চব কাপোৰে ডিছকাউণ্ট হ'ব 14, 15, 16 এই তিনিটা দিনতে আমাৰ ডিছকাউণ্ট হ'ব আৰু কোনোবাই যদি ভাবি আছে পিয়ৰ মুগা ল'ম বুলি ল'ব পাৰিব পিয়ৰ মুগাবোৰ 5000 টা লেছ হ'ব খুব ধুনীয়া এইযোৰা খুব ধুনীয়া হয় এইযোৰা কাপোৰ চেমিনুনি কাপোৰ হয় এইযোৰা খুব ধুনীয়া হয় এইযোৰা কাপোৰ ল'ব পাৰিব 4200 টকাতে আপোনালোকে ল'ব পাৰিব 4200 ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে 4200 টকাত ল'ব পাৰিব আমাৰ পিয়ৰ মুগা দেখাম বাৰু আমি আগতেও কেইবাযোৰ পিয়ৰ মুগা কাপোৰে দেখালোঁ আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ প্ৰথমৰ পৰা চাব ধুনীয়া ধুনীয়া কাপোৰ কেইযোৰ দেখালোঁ আৰু দেখাম বাৰু এইযোৰা নুনি কটনে হয় খুব ধুনীয়া এযোৰা কাপোৰ ল'ব পাৰিব 2350 টকাতে ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে আৰু এযোৰা হোৱাইট টচ দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় এইযোৰা দাম হ'ব 6800 আপোনালোকে ল'ব পাৰিব 6800 টকাত ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে আমাৰ লাইভটো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব মাজে সময় আজৰি পৰা আপোনালোকৰ কাপোৰবিলাক চাই ভাল পাওঁ আৰু বহুত ধুনীয়া কাপোৰবিলাক থেংক ইউ বা আপোনালোকে চাব চাই কেনেকুৱা লাগে আমাক ক'ব আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9365176434 আৰু কিবা কাপোৰ ভাল লাগিলে আমালৈ ভিডিঅ' কল কৰি চাব পাৰে আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6003907209 এইটো আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হয় পিয়ৰ টচ ছিংগুল মেখেলা দেখাব নেকি পিয়ৰ টচৰ ছিংগুল মেখেলা আছে নেকি দিবাচোন তেনে কাপোৰবোৰ থেংক ইউ বা কোনটো নাম্বাৰত বুক কৰিব লাগিব আমাৰ নাম্বাৰটো কৈ দিছোঁ 9365176434 এই নাম্বাৰটোত বুক কৰিলেও হ'ব আৰু কিবা যদি কাপোৰ পচন্দ হৈছে ভিডিঅ' কল কৰি চাব পাৰে আমালৈ আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6003907209 এইটো আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হয় এযোৰা পিয়ৰ মুগা হয় খুব ধুনীয়াকৈ কাম কৰা আছে এযোৰা কাপোৰ দাম হ'ব 40000 টকা কিন্তু 40000 টকা 5000 টকা এটা আমাৰ লেছ হ'ব আৰু আমাৰ ডিছকাউণ্ট হৈ আছে কাপোৰ পিয়ৰ মুগা কাপোৰ অকল পিয়ৰ মুগা বুলিয়ে নহয় চব কাপোৰে ডিছকাউণ্ট হ'ব ডিছকাউণ্ট থাকিব 14, 15, 16 এইকেইটা দিনত আমাৰ ডিছকাউণ্ট আৰু পিয়ৰ মুগা এনেকুৱা ডিছকাউণ্ট হৈ থাকোঁতে ল'ব পাৰিব ক'লো নহয় আমাৰ নাম্বাৰটো 9365176434 এই নাম্বাৰটোত আমাৰ লগত যোগাযোগ কৰিব পাৰিব আৰু এযোৰা হোৱাইট টচে দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ ল'ব পাৰিব 6500 টকাতে আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে আৰু এখন ছিংগুল টচৰ মেখেলা দেখাইছোঁ এখন মেখেলাও খুব ধুনীয়া হয় অকল ব্লু কালাৰতে কাম কৰা আছে এখন মেখেলা 2900 টকাতে আপোনালোকে ল'ব পাৰিব আৰু এযোৰ কটন চিল্ক কাপোৰ দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ 1750 টকাত আপোনালোকে ল'ব পাৰিব 1750 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে থেংক ইউ বা চাই থাকক আৰু এযোৰা ডাইটছে দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ ল'ব পাৰিব এযোৰা কাপোৰ ল'ব পাৰিব 6500 টকাত আপোনালোকে ল'ব পাৰিব 6500 ল'ব পাৰিব আৰু এযোৰা কটন কেঁচাপাত দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ ল'ব পাৰিব 3500 টকাতে ল'ব পাৰিব ধুনীয়া কাপোৰবোৰ কাইলৈ দেওবাৰ গুৱাহাটী খোলা থাকিবনে হয় বা দেওবাৰ হ'লে আমাৰ চবতে খোলা থাকে ধেমাজি ডিব্ৰুগড় গুৱাহাটী গোটেইকেইখন দোকানে খোলা থাকিব এযোৰা পিয়ৰ নুনি পিয়ৰ টচ হয় খুব ধুনীয়া এযোৰা কাপোৰ ল'ব পাৰিব 6500 টকাতে ল'ব পাৰিব ভিডিঅ' কল কৰা টাইম আছে নেকি নহয় বা ভিডিঅ' কলৰ কৰা টাইম নহয় চব টাইমতে কৰিব পাৰিব ভিডিঅ' কলৰ নাম্বাৰ হৈছে
6003900729 এটো আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হয় এজৰিয়া 6500ত ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে আৰু এজৰিয়া পিয়ৰ মুগা দেখাইছে এজৰিয়া খুব ধুনীয়া হয় এজৰিয়া কাপোৰ ল'ব পাৰিব 40000 টকা দামটো 40000 টকা হয় কিন্তু 5000 টকা এটা আমাৰ ডিস্কাউণ্ট হ'ব খুব ধুনীয়া এজৰিয়া কাপোৰ এজৰিয়া কাপোৰ আপোনালোকে ল'ব পাৰিব 35ত ল'ব পাৰিব 5000 টকা এটা আমাৰ ডিস্কাউণ্ট হ'ব খুব ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে আৰু ব্লাউজটো খুব সুন্দৰকৈ কাম কৰা আছে আৰু এযোৰ পদ্মিনী কটন দেখাইছে এযোৰ অকল পিংক দেখাইছো খুব ধুনীয়া এযোৰ কাপোৰ কাপোৰ 3500 টকাত ল'ব পাৰিব ধুনীয়াকৈ চিলাই কৰি থোৱা আছে কাপোৰ 3500 টকাত ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে কাপোৰযোৰা গুড ইভিনিং বা থেংক ইউ আৰু এযোৰ আমি পিয়ৰটছে দেখাইছো এযোৰ খুব ধুনীয়া হয় এযোৰ কাপোৰ ল'ব পাৰিব 9500 টকাতে আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ চিলাই কৰি থোৱা আছে পিয়ৰ মুগা কম দামত চিংগুল দেখা দিব পিয়ৰ মুগাটো কম নহয় বা চিংগুল হওক বা হেভিকে ফুল কৰা হওক দামটো একেই হয় এযোৰা কটন কেঁচাপাত হয় খুব ধুনীয়া এযোৰা কাপোৰ ল'ব পাৰিব 3500 টকাতে আপোনালোকে ল'ব পাৰিব 3500 টকাত ল'ব পাৰিব খুব ধুনীয়াকৈ ল'ব পাৰিব ভাল দেখা পাব নুনি কটন অফ হোৱাইট নুনি কটন দেখাই গৈছোঁ আমি যিখিনি কালাৰ আছে বা এযোৰো পিয়ৰ মুগাই হয় খুব ধুনীয়াকৈ এযোৰা বনাইছে এযোৰা অকল এনেকৈ কফি কালাৰতে বনোৱা হৈছে আৰু ডিজাইনটো খুব সুন্দৰ হয় এযোৰ কাপোৰ দাম হ'ব 40000 টকা কিন্তু 40000 টকাৰ নহয় ডিস্কাউণ্টত কম হ'ব ডিস্কাউণ্ট 5000টা লেছ হ'ব খুব ধুনীয়াকৈ কাম কৰা আছে ব্লাউজটো খুব সুন্দৰ হয় ডাঙৰ ডাঙৰকৈ বুটা কৰা আছে এযোৰাও পিয়ৰ টছৰে হয় খুব ধুনীয়া এযোৰা কাপোৰ ল'ব পাৰিব 7300 টকাতে আপোনালোকে ল'ব পাৰিব হাই বা গুড ইভিনিং গুড ইভিনিং এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ 7300 টকাতে আপোনালোকে ল'ব পাৰিব 7300 টকাত এযোৰা কাপোৰ ল'ব পাৰিব আৰু এযোৰা ডাইটন দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ ল'ব পাৰিব 7300 টকাত ল'ব পাৰিব খুব ধুনীয়া এযোৰা কাপোৰ ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰা 7300 টকাতে আপোনালোকে ল'ব পাৰিব কিবা কাপোৰ যদি ভাল লাগিছে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9658176434 এইটো আমাৰ যোগাযোগৰ নাম্বাৰ হয় আৰু এযোৰা পদ্মিনী মিচিং যোৰা দেখাইছে এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ ল'ব পাৰিব 3000 টকাতে আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ কাম কৰা আছে 3000ত আপোনালোকে ল'ব পাৰিব আৰু এখন আমি চিংগুল চাদৰ দেখাইছোঁ খুব ধুনীয়া এইখন চাদৰ যদি পিন্ধো বুলি কয় তেতিয়াহ'লে 15 আগষ্টৰ দিনাখনি পিন্ধিব পাৰিব গোটেই কালাৰকেইটা আছে ইয়াত আৰু খুব ধুনীয়া চাদৰখন 15 আগষ্টত আপোনালোকে পিন্ধিব পাৰিব খুব ধুনীয়াকৈ এইখন চাদৰ দাম হ'ব 1800 টকা হ'ব আৰু এযোৰা নুনি কটন দেখাইছোঁ খুব ধুনীয়া এযোৰা কাপোৰ ল'ব পাৰিব 2350 টকাতে আপোনালোকে ল'ব পাৰিব 2350 টকাত ল'ব পাৰিব খুব সুন্দৰ হয় এযোৰা কাপোৰ আৰু ধুনীয়াকৈ চিলাই কৰি থোৱা আছে কাপোৰযোৰা আৰু এযোৰা পিয়ৰ মুগাই দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় কাপোৰবোৰ বৰ ধুনীয়া লাগিছে থেংক ইউ বা এযোৰ পিয়ৰ মুগা হয় পিয়ৰ মুগা একেই হ'ব দামটো আৰু 5000 টকাতে লেছ হ'ব খুব ধুনীয়াকৈ কাম কৰা আছে এনে দামটোতো 40000 হ'ব আৰু 5000 টকা এটা ডিস্কাউণ্ট হ'ব ডিস্কাউণ্ট আমাৰ চলিব 14, 15, 16 এইকেইটা দিনতে ডিস্কাউণ্ট হ'ব এযোৰা খুব ধুনীয়া পদ্মিনী পদ্মিনী ব্লেক কালাৰৰ মিচিং যোৱা হয় এযোৰা খুব ধুনীয়া হয় 4700 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰা 4700 টকাতে আপোনালোকে ল'ব পাৰিব খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে আৰু এযোৰা আৰু এখন আমি চিংগুল টছৰ মেখেলা দেখাইছোঁ এইখনো খুব সুন্দৰ হয় এইখন মেখেলা ল'ব পাৰিব 2900 টকাতে আপোনালোকে ল'ব পাৰিব কিন্তু চিলাই কৰি দিয়া নহ'ব আমাৰ লাইভটো যদি চাই ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব আৰু এযোৰা পদ্মিনী কাপোৰ দেখাইছোঁ এযোৰা খুব ধুনীয়া হয় এযোৰা কাপোৰ ল'ব পাৰিব 5400 টকাতে ল'ব পাৰিব পাৰ্পল আৰু পিংকত পিংকত আমি দেখাই গ'লোঁ পাৰ্পল কালাৰটো দেখুৱা নাই বাৰু পাৰ্পল কালাৰ আছেনে নাই জানো যদি আছে এযোৰমান উলিয়াই দিবাচোন এযোৰা হোৱাইটছে হয় খুব ধুনীয়া এযোৰা কাপোৰ 7500 টকাত আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে 7500 টকাতে ল'ব পাৰিব আৰু এখন চিংগুল টছৰ মেখেলা দেখাইছোঁ এইখন খুব ধুনীয়া হয় এইখনৰ দাম হ'ব 2900 টকাতে আপোনালোকে ল'ব পাৰিব খুব ধুনীয়াকৈ কাম কৰা আছে আৰু এযোৰ আমি পিয়ৰ মুগাই দেখাইছোঁ খুব ধুনীয়া এযোৰা খুব ধুনীয়া কাপোৰ আৰু ফিনিচিং ধুনীয়া চিলাই কৰি থোৱা আছে কাপোৰযোৰা খুব ধুনীয়াকৈ এযোৰা দামো 40000 টকাই হ'ব কিন্তু 5000 টকা
কটা লেস হব, ডিসকাউন্ট দিয়া হব। এজোড়া খুব ধুনিয়া হয়, পার্পল কালার মিসিং কাপড় আছে যদি এজোড়া উলিয়াই দিয়াছেন। এজোড়া 40,000 হব। কোনোবাই যদি ভাবি আছে পিয়র মুগা লম বুলি, এনেকুৱা ডিসকাউন্টতে লব পাৰিব। খুব ধুনিয়া এজোড়া পিয়র মুগা, আমি যিকেইজোৰ পিয়র মুগা দেখাইছো খুব ধুনিয়া হয়। আৰু ডিসকাউন্ট হলে মানে ডিসকাউন্ট চলি আছে যিহেতু আপোনালোকে লব পাৰিব। এইযোৰ মিচিং যোৰা হয়, খুব ধুনীয়া এযোৰা, হেভিকে কাম কৰা আছে। এইযোৰ কাপোৰ ল'ব পাৰিব 4,500 টকাতে আপোনালোকে ল'ব পাৰিব, 4,500টাতে ল'ব পাৰিব। খুব ধুনীয়াকে কাম কৰা আছে হেভিকে। আমাৰ কাপোৰ কিবা ভাল লাগিলে আমাৰ লগত যোগাযোগ কৰিব নাপাহৰিব। আমাৰ যোগাযোগ নাম্বাৰ আছে 9517644, আমাৰ যোগাযোগ নাম্বাৰ হয়। আৰু এযোৰ পিংক কালাৰ দেখাইছো, খুব ধুনীয়া এযোৰ। এযোৰ কাপোৰ এনেকে পুৰা ধুনীয়াকে এম্ব্ৰইডাৰী দি কাম কৰিছে। আৰু এযোৰ কাপোৰ দাম হ'ব 3,200 টকাত আপোনালোকে ল'ব পাৰিব, 3,200 টকাতে ল'ব পাৰিব। আজি আমাৰ লাইভটো ইমানতে সামৰিছো।